এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল ডিফু বজাৰৰ মাজমজিয়াত খ্ৰীষ্টমাছ আয়োজন, মৰিগাঁও ধৰমটোল থানাৰ অন্তৰ্গত গুণামৰাত শুকাব পথ দুৰ্ঘটনা। এতিয়া বিতং বাতৰি। কাৰ্বি ইউনাইটেড গছপেল মিনিষ্ট্ৰীৰ সভাপতি বেচিং ৰংহাং ডাঙৰে ডিফু বজাৰৰ মাজমজিয়াত খ্ৰীষ্টীয় পৰম্পৰাগত অনুষ্ঠিত প্ৰি খ্ৰীষ্টমাছ আয়োজন কৰে আৰু সেই অনুষ্ঠানত খ্ৰীষ্টীয় ধৰ্মীয় শিক্ষা দিবলৈ আমন্ত্ৰিত অতিথি ডেভিড ৰংফাৰ ডাঙৰীয়াই নিজৰ ধৰ্মীয় শিক্ষা দিয়াৰ সময়ত কয় যে যিসকল লোকে নিজৰ নিজৰ কৰ্তব্য পালন কৰি আছে তেওঁলোকক ঈশ্বৰে মংগল কৰক আৰু আহি থকা আগন্তুক বছৰত সকলো কৰ্মচাৰী নেতা আদি লোকসকলে নিষ্ঠাৰে যেন নিজৰ কৰ্তব্যবোৰ পালন কৰে। পহিলা মেৰা নাম হে বেচিং ৰংহাং, কাৰ্বি ইউনাইটেড খ্ৰীষ্টান গছপেল মিনিষ্ট্ৰি কা চেয়াৰমেন কা প্ৰেচিডেণ্ট হে। তো আজ কা ইহে প্ৰগ্ৰাম হে, এইটো প্ৰি খ্ৰীষ্টমাছ কা প্ৰগ্ৰাম হে। তো আমাৰ ইয়ো ইছু মাছি চাৰবাহা যো উদ্ধাৰকৰ্তা যো অনন্ত জীৱন ও দেনে ৱালা ইস মহিনে মে ইউ জি ডিসেম্বর পে জন্ম কে দিন হে। তো জো জন্ম জন্ম কে দিন ও 25 তারিখ মে হোগা, ইসি পহলে হাম লোগ মতলব খুশি অর উসে জশন বনা রহে, ইসলিয়ে ইস ডিফু টাউন মে হাম লোগ একঠা হোকে প্রভু কা স্তুতি অর আরাধনা উসকা মহিমা কে লিয়ে ইধর মে হাম লোগ আজ উপস্থিত হুয়া হে। তো ইয়েই হাম লোগ কা ইয়ে আজ কা প্রোগ্রাম। মৰিগাঁও জিলাৰ ধৰমটোল থানাৰ অন্তৰ্গত গুণামৰাত শুকাব পথ দুৰ্ঘটনা। তীব্ৰবেগী ডাম্পাৰৰ এখন মটৰ চাইকেলৰ মাজত সংঘটিত হয় এই পথ দুৰ্ঘটনাটো। AA01JC9921 নম্বৰ ডাম্পাৰৰ হোণ্ডাত গড়মাৰী সৰুবৰীয়া অনিল বৰদলৈ নামক বাইক আৰোহীজন থিতাতে নিহত হোৱাৰ লগতে বিমান দেউৰী আন এজন যুৱক গুৰুতৰভাৱে আহত হয়। দুৰ্ঘটনাগ্ৰস্ত মটৰ চাইকেলখনৰ নম্বৰ AS21J9985। দমাল এজাৰবাৰী সংযোগী নিৰ্মাণ কাৰ্য চলি থকা পথত গতিৰোধত নথকাৰ বাবেই তীব্ৰবেগী ডাম্পাৰৰ হোণ্ডাত এই শুকাব দুৰ্ঘটনাটো সংঘটিত হয় বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। ইতিমধ্যে আহত যুৱকজনক ৰাইজৰ সহযোগত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। দমাল, বঘৰা আৰু এজাবাৰী এই ব্যস্ততাপূৰ্ণ গড়কপ্তানি পথছোৱা ইতিমধ্যে বহলকৰণ আৰু মেৰামতি কাম চলি আছে। এই পথছোৱাত স্পীড ব্ৰেকাৰ গতিৰোধক দিবৰ কাৰণে আমি জিলা উপায়ুক্তক কিছুদিনৰ পূৰ্বে স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ আৰু দাবী কৰিছোঁ যে এই পথছোৱাত অতি শীঘ্ৰে স্পীড ব্ৰেকাৰ দিব লাগে, কাৰণ ইয়াৰ পূৰ্বে আমি লক্ষ্য কৰিছোঁ পথটো জৰাজীৰ্ণ অৱস্থা হৈ আছিলে আৰু দুৰ্ঘটনা সংখ্যা কম আছিল। এতিয়া বৰ্তমান যিহেতুকে পথটো পুনৰ মেৰামতি হৈছে, মেৰামতিৰ ফলত পথটো যাতায়াত ব্যৱস্থা সুচল হৈছে আৰু নিৰ্মাণৰত অৱস্থাতে আজি এই 1 নং গুণামা মধ্যস্থানত দুজন বাইক আৰোহী আৰু ডাম্ফাৰৰ লগত মুখামুখি সংঘৰ্ষ হয়। এজন বাইক আৰোহী থিতাতে মৃত্যু হয় আৰু এজন গুৰুতৰভাৱে তেওঁ জখম হৈছে, তেওঁক ইতিমধ্যে হস্পিটেলাইজ কৰা হৈছে। আমি দাবী কৰিছোঁ যে এই ব্যস্ততাপূৰ্ণ যিটো পথ, য'ত য'ত বিদ্যালয় আছে, য'ত য'ত টাৰ্ণিং আছে, এই টাৰ্ণিং আৰু বিদ্যালয়ৰ সন্মুখেদি অতি শীঘ্ৰে জিলা প্ৰশাসনে গড়কপ্তানিক বিভাগে গতিৰোধকৰ নিৰ্মাণৰ ব্যৱস্থা কৰিব লাগে, নহ'লে এই পথছোৱাত ইয়াতকৈ আৰু পূৰ্বতে আহিব লগা দিনত ভয়াৱহ এনেকুৱা ধৰণৰ দুৰ্ঘটনা সংঘটিত হ'ব। আজি থিতাতেই দুজনকৈ সম্ভাৱনাপূৰ্ণ যুৱক এনেদৰে মৃত্যু হোৱাত আমি যথেষ্ট মৰ্মাহত হৈছোঁ আৰু ডাম্পাৰখনৰ আমি নাম্বাৰটো কৈ দিছোঁ। ডাম্পাৰখনৰ নাম্বাৰ হৈছে AS21JC9921। বাইকখনৰ নাম্বাৰ হৈছে AS21J9985। গতিকে এই বাইক আৰু ডাম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষ হোৱাৰ ফলতেই আজি থিতাতে এজন সম্ভাৱনাপূৰ্ণ যুৱক ইয়াত এনেদৰে মৃত্যু হোৱাটো অতি